আপোনাৰ নামটো কি? ছেকাণ্ডৰ আলি। যিটো ছেকাণ্ডৰ টিম্বাৰ শ্বপ, এইটো মালিক আপুনি হয় নেকি? হয়। দেখা গৈছে গৰাজানত এনেকৈ আৰু তোমাৰ 10-15টা এনেকুৱা দোকান আছে। এই দোকানীবিলাকৰ কিবা অনুজ্ঞাপত্ৰ আছে নেকি? নাই নাই। এই কেনেকৈ ইয়াতে ইমান ডাঙৰ বিশাল দোকানদাৰী কৰি আছে? এই ক'ৰ পৰা আহে এইবিলাক কাৰ্ডবিলাক? এইটো চব চোৰাং কাৰ্ড আহে, চোৰাং কাৰ্ডৰ ব্যৱহাৰ চলি আছে, চলি আছে। আপুনি যিহেতু অনুজ্ঞাপত্ৰ লৈ দোকানদাৰী কৰি আছে, দেখা গৈছে এনেকুৱা আৰু 10-12 দোকান আছে অনুজ্ঞাপত্ৰ নাই, সিহঁতে চোৰাংকৈ কাৰ্ড আনি বিক্ৰী কৰি আছে, তেতিয়াতো আপুনি চৰকাৰক এটা ৰাজহ দিয়ে, আপুনি কি ক'ব? মই কি আৰু কি ক'ম, যে চৰকাৰৰ মানে চোৰাং দোকানীবিলাক বন্ধ কৰিব লাগে। আৰু যিবিলাক দোকানী যিবিলাক দোকানী অবৈধভাৱে চলাই আছে, সেইখন মাহেকীয়াকৈ কমিছন দিয়ে নেকি বন বিভাগক? সেইটো মই নাজানো। এনে বন বিভাগৰ লোক মাজে মাজে আহে নে? আহে আহে, সিহঁতৰ লগত লগ কৰি গুচি যায়। গুচি যায়। আপুনি কি ভাবে আৰু কিবা বন বিভাগে যিটো মিটাৰী কৰি এনেকৈ দোকান চলাই আছে অবৈধভাৱে, যিহেতু আপুনি ৰাজহ দিয়ে বা আপোনাৰ অনুজ্ঞাপত্ৰ আছে, আপুনি চৰকাৰক কি দাবী জনাব? এইবিলাক বন্ধ কৰিব লাগে নে এনে চলিব লাগে? বন্ধ কৰিলে চৰকাৰে বন্ধ কৰক, আৰু দোকানীবিলাকে যদি লাইচেঞ্চ লৈ দোকান চলাই কৰি থাকক। এনেকৈ নগৰৰ পৰা যি বন বিভাগৰ লোক আহে, আহি পেলাই যিসকল অবৈধভাৱে দোকান চলাই আছে সিহঁতক লগ পায়, সেইটো মই ক'ব নোৱাৰোঁ কি কৰি থাকে। আপোনাক লগ কৰে নে? মোৰ তাত লগ কৰে। যি বাকী যিখিনি যিকেইটা টিম্বাৰ শ্বপ আছে সিহঁতৰ লাইচেঞ্চ আছে নে? নাই নাই, এটাও নাই, অকল আপোনাৰ চোৰাংকৈ চলাই আছে। বন বিভাগৰ লগত মিলি লৈছে আৰু? এইটো মিলি লৈছে না নামিলি লৈছে মই এইটো নাজানো। আপোনাৰ বাহিৰে ইয়াত কেইখন দোকান আছে? দোকান আছে গৰাজানে আশেপাশত 8-9টা দোকান আছে, কালিয়াটিঙা বজাৰত 10-15টা দোকান আছে, ইয়াত সব চোৰাং দোকান আছে। লাখ লাখ টকাৰ কাৰ্ডৰ ব্যৱহাৰ চলাই আছে চোৰাং? হয় হয়। আপোনাৰ নামটো কি? ছেকাণ্ডৰ আলি। যিটো ছেকাণ্ডৰ টিম্বাৰ শ্বপ, এইটো মালিক আপুনি হয় নেকি? হয়। দেখা গৈছে গৰাজানত এনেকৈ আৰু তোমাৰ 10-15টা এনেকুৱা দোকান আছে, এই দোকানীবিলাকৰ কিবা অনুজ্ঞাপত্ৰ আছে নেকি? নাই নাই। এই কেনেকৈ ইয়াতে ইমান ডাঙৰ বিশাল দোকানদাৰী কৰি আছে? এই ক'ৰ পৰা আহে এইবিলাক কাৰ্ডবিলাক? এইটো চব চোৰাং কাৰ্ড আহে, চোৰাং কাৰ্ডৰ ব্যৱহাৰ চলি আছে, চলি আছে। আপুনি যিহেতু অনুজ্ঞাপত্ৰ লৈ দোকানদাৰী কৰি আছে, দেখা গৈছে এনেকুৱা আৰু 10-12টা দোকান আছে অনুজ্ঞাপত্ৰ নাই, সিহঁতে চোৰাংকৈ কাৰ্ড আনি বিক্ৰী কৰি আছে, তেতিয়াতো আপুনি চৰকাৰক এটা ৰাজহ দিয়ে, আপুনি কি ক'ব? মই কি আৰু কি ক'ম, যে চৰকাৰৰ মানে চোৰাং দোকানীবিলাক বন্ধ কৰিব লাগে। আৰু যিবিলাক দোকানী যিবিলাক দোকানী অবৈধভাৱে চলাই আছে সেইখন মাহেকীয়াকৈ কমিছন দিয়ে নেকি বন বিভাগক? সেইটো মই নাজানো। এনে বন বিভাগৰ লোক মাজে মাজে আহে নে? আহে আহে, সিহঁতৰ লগত লগ কৰি গুচি যায়। গুচি যায়। আপুনি কি ভাবে আৰু কিবা বন বিভাগে যিটো মিটাৰী কৰি এনেকৈ দোকান চলাই আছে অবৈধভাৱে, যিহেতু আপুনি ৰাজহ দিয়ে বা আপোনাৰ অনুজ্ঞাপত্ৰ আছে, আপুনি চৰকাৰক কি দাবী জনাব? এইবিলাক বন্ধ কৰিব লাগে নে এনে চলিব লাগে? বন্ধ কৰিলে চৰকাৰে বন্ধ কৰক, আৰু দোকানীবিলাকে যদি লাইচেঞ্চ লৈ দোকান চলাই কৰি থাকক। এনেকৈ নগৰৰ পৰা যি বন বিভাগৰ লোক আহে, আহি পেলাই যিসকল অবৈধভাৱে দোকান চলাই আছে সিহঁতক লগ পায়, সেইটো মই ক'ব নোৱাৰোঁ কি কৰি থাকে। আপোনাক লগ কৰে নে? মোৰ তাত লগ কৰে। যি বাকী যিখিনি যিকেইটা টিম্বাৰ শ্বপ আছে সিহঁতৰ লাইচেঞ্চ আছে নে? নাই নাই, এটাও নাই, অকল আপোনাৰ আছে, চোৰাংকৈ চলাই আছে। বন বিভাগৰ লগত মিলি লৈছে আৰু? এইটো মিলি লৈছে না নামিলি লৈছে মই এইটো নাজানো। আপোনাৰ বাহিৰে ইয়াত কেইখন দোকান আছে? দোকান আছে গৰাজানে আশেপাশত 8-9টা দোকান আছে, কালিয়াটিঙা বজাৰত 10-15টা দোকান আছে, ইয়াত সব চোৰাং দোকান আছে। লাখ লাখ টকাৰ কাৰ্ডৰ ব্যৱহাৰ চলাই আছে চোৰাং? হয় জীৱন নির্মল জলর অধিকারী প্রতিজন ঘরে ঘরে বিশুদ্ধ খোয়া পানি পাব নিরাপদ প্রতিজন রোগ ব্যাধি আঁতরিব অসমে দেখিব নতুন পানি এই প্রাণীর প্রাণ এই আই মূল মন্ত্র যার হয়েছে ঘরে ঘরে সুখর আগমন।